আপোনাৰ এবাৰ অপাৰেশ্যন হ'ল, পেইন নকমিলে, সেকেন্ড টাইম আকৌ অপাৰেশ্যন হ'ল, পেইন আৰু বেছি হৈ গ'ল। এনেকুৱা সিচুৱেশ্যনত আপুনি পৰিলে কি কৰিব নেক্সট? নমস্কাৰ, মই ডক্টৰ Yashodhan Deka, মই কনসালটেন্ট গাইনী ল্যাপাৰোস্কোপিক সাৰ্জন আৰু এন্ডোমেট্ৰিওসিস স্পেশালিষ্ট, নলবাৰী মেটাৰনিটি হস্পিটেল, সাৰথী হস্পিটেল আৰু এটা নিউটিয়া হস্পিটেলছ গুৱাহাটী। আমি এটা খুব স্পেশালাইজড এন্ডোমেট্ৰিওসিস ইউনিট হৈ ডাঙৰ হৈ গৈছো এতিয়া, য'ত বিভিন্ন ষ্টেটছৰ পৰা আমাৰ ওচৰত ক্ৰিটিকেল এন্ডোমেট্ৰিওসিছৰ পেশেন্ট আহে, যাৰ এবাৰ অপাৰেশ্যন, দুবাৰ অপাৰেশ্যন, তিনবাৰ অপাৰেশ্যন হোৱাৰ পিছতো আমি সলিউশন দিব পাৰোঁ। বিকজ আমাৰ ওচৰত এনেকুৱা কিছুমান টেকনলজি আছে যোনটো গোটেই ভাৰতবৰ্ষতে বহুত কম চেণ্টাৰ্ছত আছে। এটা এনেকুৱা নতুন টেকনলজিৰ কথা আমি আপোনালোকক জনাব বিচাৰোঁ ইজ মাইক্ৰৱেভ এব্লেশ্যন। এডিনোমায়াচিছ এটা বহুত ডিফিকাল্ট কণ্ডিশ্যন টু ট্ৰিট। এডিনোমায়াচিছত জৰায়ু চাইজটো ডাঙৰ হৈ গৈ থাকে আৰু পিৰিয়ডছৰ সময়ত অত্যন্ত পেইন হয়। প্ৰেগনেঞ্চি হোৱাটো বহুত দিগদাৰী হয়। এবাৰ সাৰ্জাৰী কৰিলে সি আকৌ সমানে ডাঙৰ হৈ যায়। তো এইটোত কি কৰা উচিত হ'ব? মাইক্ৰৱেভ এব্লেশ্যন এটা এনেকুৱা নতুন টেকনলজি য'ত আমি মাইক্ৰৱেভ এনাৰ্জিৰে ইউট্ৰাছত এটা প্ৰব সোমাই পেলাই ইউট্ৰাছটোৰ ভিতৰৰ পৰা আমি বাৰ্ণ কৰি দিব পাৰোঁ। য়েছ, মই এইটো কথা নকওঁ যে মাইক্ৰৱেভ এব্লেশ্যনেৰে আমি এডিনোমায়াচিছ সম্পূৰ্ণ ঠিক কৰি দিব পাৰিম, বাট ডেফিনেটলি আমি এডিনোমায়াচিছটো বহুত কমাবলৈ সক্ষম হওঁ। পেইন বহুত কমে, ব্লিডিঙৰ সমস্যা বহুত কম হয় আৰু প্ৰেগনেঞ্চি আউটকামছ বহুত ভাল হয়। যোনবিলাক পেচেণ্টৰ বিশেষকৈ এবাৰ দুবাৰ অপাৰেশ্যন হৈ গৈছে, অ'পেন হওক, লেপাৰোস্কপি হওক, কিন্তু জৰায়ুৰ চাইজটো কমাব পৰা নাই, দেন ইউ আৰ আ পেচেণ্ট ফৰ মাইক্ৰৱেভ এব্লেশ্যন। আজি গোটেই নৰ্থ ইষ্টত আমি একমাত্ৰ চেণ্টাৰ য'ত এইটো টেকনলজি এভেইলেবল আছে আৰু আমি বহুত পেচেণ্টক অলৰেডি এইটো ইউজ কৰিছোঁ আৰু পেচেণ্টছ আৰ ফিলিং মাছ বেটাৰ। আজি বহুত দূৰৰ পৰা আৰু এগৰাকী পেচেণ্ট আহিছে আমাৰ ওচৰত, তেওঁৰো আমি মাইক্ৰৱেভ এব্লেশ্যন কৰিছোঁ আৰু পেচেণ্ট এতিয়া এক্সট্ৰিমলি হেপী, তেওঁৰ পেইন বহুত কমিছে আৰু এতিয়া তেওঁ আমাৰ ফ'ল' আপত থাকিব। আমাক কণ্টেক্ট কৰক যদি মাইক্ৰৱেভ এব্লেশ্যনৰ বিষয়ে আৰু আপোনালোকে জানিব বিচাৰে আৰু তাৰ আউটকামছবিলাক। ধন্যবাদ। नमस्ते, मैं दीमापुर से आया हूँ। मुझे एंडोमेट्रियोसिस बहुत दिन से था। लगातार 3 साल से मैं इस बीमारी से जूझ रहा था। मैं दीमापुर में भी बहुत सारा डॉक्टर को दिखाया, मेघालय में भी दिखाया, फिर गुवाहाटी में दिखाया। गुवाहाटी से हमें डॉक्टर ने बोला नलबारी में डॉक्टर यशोधन डेका सर है, वो ट्रीटमेंट करते हैं, आप वहाँ पर जाओ। डॉक्टर यशोधन डेका सर ने ऑपरेशन के बारे में हमें बोला, तो हमने ऑपरेशन करवाया डेट 16 को। ऑपरेशन तो सक्सेसफुल हुआ, इसलिए डॉक्टर यशोधन डेका सर को बहुत बहुत थैंक यू। अभी पेन से रिलीफ है हमें, और यहाँ का साफ़ सफाई बहुत ही अच्छा है, नर्स का बिहेवियर भी बहुत ही अच्छा है। इसलिए मैं डॉक्टर यशोधन डेका सर को बहुत बहुत थैंक यू बोलती हूँ, क्योंकि सर के वजह से मुझे 3 साल से जो पेन था वो उससे हमें रिलीफ मिला है, इसलिए बहुत बहुत थैंक यू। दैट्स ऑल, नमस्ते। সাৰথী হস্পিটেল নামনি অসমৰ ফুল্লি এনিমেট স্বীকৃত একমাত্ৰ হস্পিটেল, আপোনাৰ বাবে আপোনাৰ লগত।